আর রুক্মিণী পত্র লিখে দেখা ঘর বজন মনর পত্র করিলায়র পর আর রুক্মিণী পত্র লিখে দেখা ঘর কথাই খাব পাৰিলে মোৰ
কটাৰখাত মাৰিলে মোৰ মবিৰে মোক মোক উলিয়াই দিবৰ বাবে দুষ্টমতী শিশুপালকে মাতি পঠাইছে। বাসুদেৱ পাপিষ্ট নাম শুনিলেই মোৰ জীৱটো ওলাই যাব খোজে। তুমিতো আৰাখানি পৰি যদুপতি কৃষ্ণক মাতি আনি এই এই অপেক্ষিক জীৱন দান দিয়া। বাসুদেৱ হেৰি নহয় আইদেউ, এই বুঢ়া বামুণে জানো এভাগ কাম কৰিব পাৰিম। ঐ বুঢ়া বামুণক এই ভাত দিয়া মানে এই সামান্য এটা নিগনিক অ গৰুৰ দহ সমান ওপৰলৈ উৰিবলৈ পোৱা। হেৰি নহয় আইদেউ, পিছে কাম ভাগ বাৰু কি মোক এই বুজাই কওকচোন। দ্বাৰকাপতি যদুপতি কৃষ্ণক কবা চকুৰ পানীৰে মই লেখি পঠাইছো আৰু কায়ো মানিছিল শুদ্ধ অন্তৰি তেওঁক মই স্বামী গ্ৰহণ কৰিছো। যেতিয়া ল'লো হ'বই লাগিব। হেৰি নহয় আইদেউ, আপুনি কৈছে যেতিয়া সেই দ্বাৰকা কৃষ্ণহে নালাগে আকাশত এই চন্দ্ৰমা আনি দিবলৈ মই প্ৰস্তুত আছো। অ' আইদেউ, বচন কিন্তু এই বেদানিধি একেবাৰে শিলৰ ৰেখা। পিছে হেৰি নহয় আইদেউ, কথা এষাৰ হ'ল দেই, ইয়াৰ পৰা ঘৰ বোলো ঘৰৰ পৰা আকৌ দ্বাৰকা অহা যোৱা কৰোঁতে কিন্তু যথেষ্ট সময় লাগিব। এইখিনি কিন্তু মন মাৰি থাকিলে নহ'ব, ধৈৰ্য ধৰিব লাগিব। হ'ব তেতিয়াহ'লে মই আৰু আহোঁহে। জয় জয় জগন্নাথ। বোলো গুৰুবাপ ঘৰলৈ নগ'লেই নহয়নে, কথাতে কয় নহয়, সুৰ মোৰ যাত্ৰা যায় শুভ কাৰ্য সিদ্ধি হৈ তাৰ দিলে নহয় আকৌ পাঠশালৰ পৰা মাতি এই শুভ কাৰ্যত ওলাইছোহে পাঠশালৰ পৰা এই আপিয় ছোৱালীজনীয়ে দিলে নহয় মাতি আগতে আপোনাৰ খান হৈ লওক, এইজনী মনৰ কথা মই গম পাইছো নহয়, তাৰ পাছত তাই পাতি দিব লাগিব কেঁচাই কল খাতি পাৰে এজনী। সঁচানে কৰিবা পিছে কাৰ লগত ন আকৌ সুধিছে কাৰ লগত কোৱা গুৰুবাপ কাৰ লগত ন যদি মোৰ লগত বুলি কওক ভালেহে কৰিলো। জয় জয় বাসুদেৱ। এই বৈকুণ্ঠ দৰ্শন কৰিবলৈ জীৱনতো সৌভাগ্য নহ'ল এটা। অ সৌভাগ্য হ'ল বুলি কেনেকৈ জানিলা বুঢ়া ভকত? বুঢ়া ভকত অ সৌভাগ্য হ'ল বুলিনো কেনেকৈ জানিলা? এই দ্বাৰকা ইমান সাধাৰণ ঠাই নহয়। অ দ্বাৰকা ইমান সাধাৰণ ঠাই নহয়। গৈ পোৱাৰ লগে লগে তোমাৰ এই চকু জলপটপক লাগিব। লাখ লাখ কাৰেং ৰাজপ্ৰসাদৰ মাজৰ পৰা তুমি কৃষ্ণগোসাঁই প্ৰসাদ উলিয়াবই নোৱাৰিবা। উলিয়াব পাৰিলেও
এই দৌৰীসকলে ভিতৰলৈ সোমাবলৈ দিলেহে পাৰিবা। কি কথা কৈছাহে? ক'ৰ দ্বাৰকা কোন যাব ইমান খণ্ড বাট দূৰ খোজ কাঢ়ি? কি কথা ক'বলৈ আহিছে? বুঢ়া ভকত, অ' বুঢ়া ভকত, মই সকলো কথা গম পাইছো। মোক খাকি দি হাৰিব নোৱাৰা। এইখনি এইখনি ওলাই গৈছেই নহয়। পিছে তুমি মই এজন সন্ন্যাসী ফকীৰ ভকত। আছে দ্বাৰকলে মই প্ৰায় গৈ থাকো। পিছে বুঢ়া ভকত, তুমি ইমানখিনি বাদ নিৰাপদে অতিক্ৰম কৰি যোৱাটো তোমাৰ পক্ষে কিন্তু টান হ'ব। নহয় দে, কি কথা কৈছা? গোসাঁই নামে মোৰ জীৱনৰ একমাত্ৰ সেৱা, নহ'লে নোৱাৰো। এই সাগৰ বুকুৰ পৰা মই সেই মানি বিচাৰি আনিব পাৰোনে? তেন্তে ব'লা, তোমাৰ লগতে মই দ্বাৰকলৈ গৈ গোসাঁই সেৱা ভাগি কৰি আহোঁগৈ। হেৰা জয় জয় জগন্নাথ। এই বুঢ়া বামুণৰ অৱস্থা চাই ব্যৱস্থা কৰি দিছা যেন পাইছো। আচ্ছা বুঢ়া ভকত, মই যে তোমাৰ সহায় হ'ম, তাৰ বিনিময়ত তুমি মোক কি দিবা? গোসাঁই দি দিয়া আধাখিনি দি দিম তোমাক, যদি ফুটা কৰিহে দিয়ে। যদি ফুটা কৰিহে তেতিয়া তোমাৰ ফুটা কপালত তাৰ আধা দিম। নেলাগে নেলাগে, তোমাৰ ভাগৰ বস্তু মোক একোকে নেলাগে। সময়ত মই এই ৰুক্মিণী দেৱীৰ পৰাই যথাযোগ্য বঁটা বিচাৰি ল'ম। তুমি দেখোন আকৌ ৰুক্মিণী আইদেউৰ নামো নালাগে, তুমি কিবা তেতিয়াহ'লে দুয়ো মিলি যেতিয়া এই যাত্ৰা কৰো। ব'লা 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 বাসুদেৱ, সেৱা ভাগ কৰি লওঁ। সেৱা ভাগ কৰি লওঁ কৰিব বাসুদেৱ, আজি পৰম সৌভাগ্য দে বাসুদেৱ। গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰু দেৱ মহেশ্বৰ, গুৰুৰ সাক্ষাৎ পৰম ব্ৰহ্ম, তস্মৈ শ্ৰী গুৰুৱে নমঃ, তস্মৈ শ্ৰী গুৰুৱে হৰি ভকত ক'ত আছে জানানে? হৰিনাম জিলা গণ্ডগোল খাব লগা, হৰিনাম হৰিনাম এ হৰিনাম ইয়াতে আছে, এ হৰিনাম বিচাৰি আলোহা বাতৰি পৰা নামিয়াহে
হৰি নাম বিচাৰি খালো হা বাতুৰি, হৰি নাম